Hello everyone, welcome to another video of Job Query Assam. So ami Assam history almost he korise kintu tar bitorot kichuman kichuman topic thaki goise ami agoteo koisu aro hekini topic ami parile MCQ jitia 100 ta question eta complete series team to tar majot hekini bostur alochona ami logote korisam bisheshe amar sadinota hongramor karone amar ahomor pra ji hokol pradhan neta asile ba jibilak revolution hoi goisile he bilakot amar ahomor pra ভাগলুয়া সকলৰ বা কেনেকুৱা ধৰণৰ অংশীদাৰ আছিল বা তেওঁলোকৰ কোন প্ৰথমে শহীদ হৈছিল ক'ত শহীদ হৈছিল আৰু তেওঁলোকৰ এটা বিশদ বিৱৰণ সেই বিষয়ে আমি পঢ়িম কিন্তু তাৰ আগতে আমাৰ কৰিবলগীয়া কাম আছে কি যে আমি যিমানখিনি বস্তু পঢ়িলোঁ সেইখিনিৰ ওপৰত আমি নিজকে চেল্ফ চেক কৰিব পৰাকৈ কিছুমান কুৱেশ্যন আমি ইয়াত আৰম্ভ কৰিছিলোঁ তো আপোনালোকে এইখিনি চাব আৰু প্ৰশ্নটো শুনাৰ লগে লগে উত্তৰটো পাৰে যদি নোচোৱাকৈ কৰিবৰ কাৰণে চেষ্টা কৰি চাব এবাৰ কিন্তু প্ৰশ্ন উত্তৰসমূহ দি দিছোঁ এম চি কিউ হিচাপে দিলে কিছুমান ভিডিঅ'টো বৰ দীঘলীয়া হৈ যায় যে প্ৰত্যেকটো বস্তু পঢ়ি পঢ়ি কৈ থাকিব লাগে সেইকাৰণে এম চি কিউ হিচাপে দিয়া নাই মই ডাইৰেক্ট কুৱেশ্যন এনচাৰ হিচাপে দিছোঁ আৰু ইয়াৰ পি ডি এফটো মই আপলোড কৰিবৰ কাৰণে চেষ্টা কৰিম ৱেবছাইটত যিহেতু 100 ছিৰিজৰ হয় সেইকাৰণে গোটেইখিনি হোৱাৰ পিছতহে মই কৰিম এতিয়া আপোনালোকে বস্তুখিনি এনেকৈ চাওক আৰু নিজকে এবাৰ টেষ্ট কৰি চাওক যে আপোনালোকে পঢ়া বস্তুখিনি মনত আছেনে নাই চ' ফাৰ্ষ্ট কুৱেশ্যন হৈ গ'ল যে ক্ৰীড়াসকলৰ শেষ ৰজা কোন আছিল তো আমি তো তাতে পাইছিলোঁ যে ঘটকাসুৰ আছিল তাৰপিছত বৰ্মন বংশ কোনে প্ৰতিষ্ঠা কৰিছিল পুষ্যবৰ্মন বৰ্মন বংশৰ শ্ৰেষ্ঠ ৰজাজনৰ নাম কি কুমাৰ ভাস্কৰ বৰ্মন জোৱাংজা কাৰ শাসনকালত অসমলৈ আহিছিল কুমাৰ ভাস্কৰ বৰ্মন তো আমি জোৱাংজাং বুলি যাক কৈছোঁ তো হিউৱেনচাং তেওঁৰ নামেই হিউৱেনচাং আমি বহুতে খেলি মেলি কৰোঁ তো সেইটো নহয় তাৰপিছত তেওঁ লিখা কিতাপখনৰ নাম আছিল চিউকি চ' ইয়াত তলত এইটো কুৱেশ্যনো দিছোঁ যে চিউ কি কোনে লিখিছিল হিউৱেন চাং তাৰপিছত কিছুমান কুৱেশ্যন অকণমান পকাই আহে সেইটো কেনেকৈ আহে মই কৈছোঁ এইটো ছয় নম্বৰ কুৱেশ্যনটো যোনটো ইয়াত দিছোঁ মই যে 650ৰ পৰা 900 এদিলৈ অসমত শাসন কৰা বংশটোৰ নাম কি আছিল আমি সাধাৰণতে পঢ়ি যাওঁ যে কেনেকৈ যে ম্লেচা ডাইনেষ্টিক কেতিয়াৰ পৰা কিমান চনলৈকে আছিলে কিন্তু কুৱেশ্যনটো কেতিয়াবা উল্টাই আহি যায় যে 650ৰ পৰা 900 অদিলৈ অসমত শাসন কৰা বংশটোৰ নাম কি আছিল তো মানুহে গোটেইখিনি যিহেতু সেই চনখিনি মনত নাৰাখে গতিকে এটা খেলি মেলি কৰি পেলায় গতিকে সেইটো কাৰণে মই এনেকুৱা টাইপৰ এটা কুৱেশ্যন দি দিছোঁ তাৰপিছত ম্লেচা বংশ যোনটো আছিলে তাৰ ৰাজধানী ক'ত আছিল হদপেশ্বৰ তেজপুৰ ইয়াত হাদা হৈ আছে হদপেশ্বৰ হ'ব তেজপুৰ চ' আমি যেতিয়া নেকি কুৱেশ্যন কৰোঁ এইখিনি লগত আৰু এটা ইম্পৰ্টেণ্ট কুৱেশ্যন কথা মানে কৈ থৈছোঁ যে আমি যেতিয়া নেকি এছ আইৰ হওক বা কোনো এটা এক্সামৰ হওক আমি পৰীক্ষাটো এটেম্প কৰিব যাওঁ তো তাত আমাৰ কি হয় যে আমি তাৰ গোটেই পেটাৰ্ণটো আমি জানি ল'ব লাগে আমাৰ এছ আইৰ যোনটো নেকি এক্সাম আগতে হৈ আছিল তাৰ পেটাৰ্ণটোৰ লগত কিন্তু যেতিয়া নেকি এক্সামটো ডিব্ৰুগড় ইউনিভাৰ্চিটিয়ে কণ্টেক্ট কৰিলে তাৰ পেটাৰ্ণটো প্ৰায় সলনি হৈ গৈছে কুৱেশ্যনত কি হৈছে যে আমাৰ অকল অসমৰ কুৱেশ্যনবিলাক অলপ বেছিকৈ অহা হৈছে আৰু মেথছ ৰিজনিং এই বস্তু দুটা অলপ কমি গৈছে লাষ্ট টাইমৰ আপোনাৰ কুৱেশ্যন পেপাৰখন যদি ভালকৈ চাইছে তেতিয়াহ'লে গম পাব যে মেথছ আৰু ৰিজনিঙৰ কুৱেশ্যন প্ৰায়ে কমি গৈছে আৰু ইংলিছৰো তেনেকুৱা এটা বহুত বেছি কুৱেশ্যন নাই কিন্তু আমাৰ জেনেৰেল নলেজ যোনখিনি নেকি অসমৰ হিষ্ট্ৰী আৰু কালচাৰ তাৰ পৰা কুৱেশ্যন বেছি আছে তাৰপিছত আমাৰ জেনেৰেল নলেজ কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰৰ পৰা কুৱেশ্যন বেছি আছে গতিকে সেই বস্তুখিনি আৰু বিশেষকৈ কালচাৰৰ কথাটো আমি অলপ বেছি গুৰুত্ব দিব লাগিব সেইটোৰ ওপৰতো আমি ছিৰিজ ষ্টাৰ্ট কৰিম কিন্তু তাৰ আগতে আমি এইখিনি শেষ কৰি লৈছোঁ চ' যোৱা শ্লাইডটোৰ প্ৰশ্নোত্তৰখিনিতো মই অলমষ্ট কৰিয়ে দিলোঁ চ' এইবাৰখিনি আপোনালোকে নিজে কৰি চাওক চ' ইয়াৰে ফাৰ্ষ্ট কুৱেশ্যনটো হ'ল যে ব্ৰহ্মপালে প্ৰতিষ্ঠা কৰা বংশটোৰ নাম কি আছিল চ' আপোনালোকে চাই থাকক আৰু কমেণ্ট কৰিবৰ কাৰণে ট্ৰাই কৰিব বেছি সময় নিদিওঁ অকণমান সময় চ' পাল বংশ তো পাল বংশৰ শেষ ৰাজধানী ক'ত আছিল চ' ইয়াৰ কাৰণেও টাইম লওক আপোনালোকৰ মনত পৰিছে যদি আপোনালোকে কমেণ্ট কৰিবও পাৰে বা নিজেই মনত ৰিকল কৰি চাওক চ' ইয়াৰ এনচাৰ হ'ল কামৰূপ নগৰ তাৰপিছত নেক্সট কুৱেশ্যন খেন বংশ কাৰ আক্ৰমণত অন্ত পৰিছিল এগেইন টাইম লওক 5 ছেকেণ্ড চ' ইয়াৰ এনচাৰ হ'ব আলাউদ্দিন হুছেইন শ্বাহ আৰু কেতিয়া অন্ত কৰিছিল 1498ত নেক্সট কুৱেশ্যন কোচ সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল এইটো কুৱেশ্যন এনচাৰটো চবেই জানিবই লাগে যিহেতু নেকি আমাৰ আগত বহুত ভালকৈ পঢ়ি আহিছোঁ এইটো
যিসকলে ভিডিঅ'টো চাইছে তেওঁলোকে ডেফিনেটলি মনত আছে তেওঁলোকৰ। তো ইয়াৰ এনচাৰ হ'ব বিশ্বসিংহ। 12 নম্বৰ কুৱেশ্যন, স্বৰ্ণগিৰিত 1187 মানে 1187 চনত সাম্ৰাজ্য স্থাপন কৰা ৰজাজন কোন আছিল? চ' কুৱেশ্যনটো অকণমান পকাই দিয়ে যেন লাগিছেনে? চ' এনেকুৱা ধৰণৰ কুৱেশ্যন আহে। চ' এনচাৰটো গম পালেনে আপোনালোকে? চ' চুতীয়া সাম্ৰাজ্য স্থাপন কৰিছিল, আৰু কোনে স্থাপন কৰিছিল? চুতীয়া সাম্ৰাজ্য বীৰপালে। তাৰপিছত নেক্সট 13 নম্বৰ, পাইক প্ৰথাটোক কোনে 1609 চনত গঢ় দিছিল? চ' পাইক প্ৰথাৰ ওপৰত আমি পঢ়িছোঁৱে বিতংভাৱে, তো কোনে গঢ় দিছিল? এনচাৰ গম পালেনে? মোমাই তামুলী বৰবৰুৱাই। ঠিক আছে, তাৰপিছত নেক্সট, পাইকসকলৰ বয়সৰ সীমা কিমান আছিল? আমি যেতিয়া পাইকসকলৰ বিষয়ে পঢ়িছিলোঁ তেতিয়া এটা কথা পঢ়িছিলোঁ যে যিসকল ব্যক্তি 15-50 বছৰ বয়সৰ ভিতৰত আৰু তেওঁলোকে কোনো সম্ভ্ৰান্ত পৰিয়ালৰ নহয় বা কোনো সাধুসন্ত নহয় বা শ্লেভ নহয়, তো তেওঁলোক কি আছিল? এজন পাইক আছিল। গতিকে বয়সৰ সময়সীমা কি আছিল? 15-50। গতিকে এনেকুৱা কুৱেশ্যন আহি যাব পাৰে। চ' আপোনালোকে চাওক এইখিনিৰ ভিতৰত কোনে কেইটা কুৱেশ্যন কৰিব পাৰিলে, আৰু প্লিজ কমেণ্ট কৰিব, তেতিয়াহে নিজক টেষ্ট কৰিব পাৰিব যে কেনেকৈ কি হৈছে। আৰু মই লাষ্টত এনচাৰকেইটা দেখাই দি আছোঁ। আকৌ চেষ্টা কৰিব আপোনালোকে। 15 নম্বৰ কুৱেশ্যন, আটাইতকৈ বেছি সময়ৰ বাবে শাসন কৰা আহোম ৰজাজন কোন? চ' আপোনালোকে যদি ভালকৈ চাইছে ডেফিনেটলি ইয়াৰ এনচাৰ পাৰিবই, মই কৈ নাযাওঁ আৰু। তাৰ পিছৰ কুৱেশ্যনটো কৈছোঁ, আটাইতকৈ কম সময়ৰ বাবে শাসন কৰা আহোম ৰজাজন কোন? এইটো কাৰণেও অলপ সময় দিছোঁ, চাই ল'ব। মই এনচাৰটো কৈ নিদিওঁ, লাষ্টত মই গোটেইকেইটা এনচাৰ শ্ব' কৰি দিম আপোনালোকক। এতিয়া আপোনালোকে ভবাটো বা আপোনালোকে কোৱাটো হয় নে নহয় চাই ল'ব। আহোম শব্দ চাওফা মানে অসমীয়াত কি? এইটো কুৱেশ্যন আজিলৈকে হয়তো আমাৰ গ্ৰেড 3 এক্সামবিলাকৰ হওক বা আসাম পুলিচৰ তেনেকুৱা এক্সামত অহা নাই এইটো কুৱেশ্যন, কিন্তু এইটো এটা বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, তো চাই থ'ব। তো আমি কিছুমান গুৰুত্ব দিবলৈ কথা হ'ল যে যোনবিলাক কুৱেশ্যন ৰিপিট হৈ থাকে আৰু যোনবিলাক কুৱেশ্যন কেতিয়াও অহা নাই সেইখিনিৰ প্ৰায় মেক্সিমাম কুৱেশ্যন হয়। চ' এই বস্তুটো অলপ ধ্যান ৰাখিব। তাৰপিছত নেক্সট, হিন্দু নাম লোৱা প্ৰথম আহোম ৰজাজনৰ নাম কি আছিল? অলপ সময় লওক, কি আছিল? নেক্সট কুৱেশ্যন, চুডাংফাৰ অন্য নাম কি? তো এতিয়া এনচাৰ কৈ দিছোঁ যে চুডাংফাৰ অন্য নাম আছিল বামুণী কোঁৱৰ। তো মই এখন যোনখন চাৰ্ট দিছিলোঁ সেই চাৰ্টখন অকল এজন বা দুজনৰ মনত ৰাখিলে নহ'ব, গোটেইখিনিয়ে মনত ৰাখিব লাগিব যিখিনি দিয়া আছিল। চ' আপোনালোকে চেষ্টা কৰিব যাতে গোটেইখিনি মনত ৰাখে আৰু যি কুৱেশ্যন আহিলেও যাতে আপোনালোকে এনচাৰ কৰিব পাৰে। ঠিক তেনেকৈ নৰিয়া ৰজা বুলি কাক কোৱা হয় আপোনালোকে নিজে কৰিব পাৰিলে প্লিজ কমেণ্ট কৰিব, আৰু কমেণ্ট কৰিলে, লাইক কৰিলে ভিডিঅ'টো বা শ্বেয়াৰ কৰিলে আমি ভিডিঅ' বনাবৰ কাৰণে উৎসাহ পাওঁ। গতিকে আপোনালোকে যদি ভিডিঅ'টো চাই পেলাই এনেই থৈ দিয়ে আমাৰো ভাল নালাগে, ভিডিঅ'টো বনাবৰ কাৰণে আমাৰো এটা এনাৰ্জি হয় যদি আপোনালোকে কমেণ্ট কৰে বা ভিডিঅ'টো ভাল হৈছে নে বেয়া হৈছে সেইটো জনায়। চ' প্লিজ ডু কমেণ্ট। চ' নেক্সট, গদাধৰ সিংহৰ আহোম নাম কি? এইটোৰ ওপৰত কুৱেশ্যন আহি থাকে, গতিকে চাব আহোম নাম আৰু তেওঁলোকৰ যোনটো নেকি হিন্দু নাম বা অন্য নাম সেইটো চাব। তো কুৱেশ্যনখিনি মই দেখাই দিছোঁ, আপোনালোকে চাই লওক। চ' ইয়াৰ পিছত আমাৰ এইবাৰ 22 নম্বৰ প্ৰশ্ন, মই দুটা প্ৰশ্ন ইয়াৰ এটাতে দি দিছোঁ, এনেকৈ যেনিবা নাহে যিকোনো এটাই আহিব, যে ৰুদ্ৰসিংহ আৰু শিৱসিংহৰ আহোম নাম কি আছিল? চ' আপোনালোকে এগেইন প্লিজ ট্ৰাই টু কমেণ্ট, মই এনচাৰ আকৌ দি দিম শেষত, আগৰ শ্লাইড দুটাৰ দৰে ঠিক একেদৰে মই শেষত দি দিম। তাৰপিছত যদি পাৰিছে তালে নাম হ'ব চুক্ৰুংফা আৰু চুতানফা। তাৰপিছত আহোমৰ শেষ ৰজাজনৰ নাম কি? এইটো মই কৈ নিদিওঁ, আপোনালোকে এইটো ডেফিনেটলি ক'ব পাৰিবই লাগিব, এইটো প্লিজ কমেণ্ট কৰিব যে কি হয়। তাৰপিছত জয়দৌল কাৰ দিনত বনোৱা হৈছিল? সময় লওক, মনত পৰিছে নিশ্চয়। তাৰপিছত নেক্সট কুৱেশ্যন, শিৱদৌল কোনে বনাইছিল? চ' এইটো ইম্পৰ্টেণ্ট হয়, অকল এইটো বুলি নহয় গোটেইকেইটাই ইম্পৰ্টেণ্ট, কিন্তু কিছুমান বেছি ফ'কাছ কৰিবলগীয়া হয় যোনবিলাক নেকি আমাৰ প্ৰায় আহি থাকে আগৰ পৰীক্ষাত। তাৰপিছত কাৰেংঘৰৰ কাম কেতিয়া আৰম্ভ হৈছিল? চ' কাৰেংঘৰৰ কাম কেতিয়া আৰম্ভ হৈছিল? 1751ত ৰাজেশ্বৰ সিংহৰ দিনত। চ' এইটো এনচাৰ কৰি দিলোঁ। জয়সাগৰ পুখুৰী কিমান দিনত খন্দোৱা হৈছিল? গতিকে এইটো এটা ইম্পৰ্টেণ্ট, এইটো হয়তো মই তেনেকুৱা
কোনো আগৰ এক্সামত পোৱা নাই, গতিকে চাব এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন হ'ব পাৰে। এনচাৰ কি হয় আমি আগতেও ডিছকাছ কৰিছিলোঁ যে উইদিন 45 days। তাৰপিছত নেক্সট এইটো চবেই কমেণ্ট কৰিবই লাগিব, এইটো উত্তৰ চবেই জানিব লাগিব, এইটো যিহেতু নেকি আমি সকলোতে শুনি থাকোঁ যে শৰাইঘাটৰ যুদ্ধ কিমান চনত হৈছিল। চ' এনচাৰ মই নকওঁ, ছিৰিয়াছলি গোটেইখিনি মই আকৌ শেষত এতিয়া মই দি দিম, আপোনালোকে এনচাৰখিনি চাই ল'ব পাৰিব, আপোনালোকৰখিনিৰ লগত এনচাৰ মিলিছেনে নাই চাই ল'ব। চ' কামিং টু দ্য লাষ্ট স্লাইড, 29 নম্বৰ কুৱেশ্যন, শৰাইঘাটৰ যুদ্ধত মোগলৰ সেনাক নেতৃত্ব কোনে দিছিলে? চ' প্লিজ এইটো এনচাৰ কৰক আপোনালোকে, হৈছে নিশ্চয়। নেক্সট, মোৱামৰীয়া বিদ্ৰোহ কাৰ দিনত আৰম্ভ হৈছিল? এইটো প্ৰায় আহি থকা প্ৰশ্ন, চেষ্টা কৰক, নিশ্চয় পাৰিছে। নেক্সট, মোৱামৰীয়া বিদ্ৰোহৰ সময়সীমা কি আছিল, যে মোৱামৰীয়া বিদ্ৰোহ কেতিয়াৰ পৰা আৰম্ভ হয় কেতিয়া শেষ হৈছিল, গতিকে মই এইটোকে সময়সীমা বুলি কৈছোঁ, কুৱেশ্যনটো বেলেগ ধৰণেও আহিব পাৰে, গতিকে এনচাৰটো হ'ল 1769 to 1805। কুৱেশ্যন নম্বৰ 32, মাজুলীৰ সন্ধি কাৰ কাৰ মাজত হৈছিল? গতিকে এই প্ৰশ্নটোতো এটা আৰু এটা প্ৰশ্ন সোমাই আছে যে মাজুলীৰ সন্ধি কেতিয়া হৈছিল, সেইটো হ'ব পাৰে, মই সেইকাৰণে চনটো দি দিছোঁ মাজুলীৰ সন্ধি বুলি, উইদিন ব্ৰেকেট 1563। চ' এনচাৰ নিশ্চয় পাৰিছে যে মাজুলীৰ সন্ধি আহোম আৰু কোচসকলৰ মাজত হৈছিল। তাৰপিছত এটা ইম্পৰ্টেণ্ট কুৱেশ্যন যোনটো হয়তো আগতে এক্সামত আহিছে বা এবাৰ নতুন হ'ব পাৰে, খামৰিং আৰু পাকচিৰাই কি সন্ধিৰ আলমত কোচ ৰজাক দিয়া হৈছিল? তো এনচাৰ নিশ্চয় পাৰিছে আপোনালোকে, এইটো আছিল আমাৰ মাজুলী সন্ধি। চ' নেক্সট কুৱেশ্যন আমাৰ, যে কিলাজাৰীঘাট সন্ধি কেতিয়া হৈছিল? চ' এইটো আপোনালোকে নিশ্চয় জানেই, তথাপি এনচাৰ কৈ দিছোঁ যে January 23, 1663 হৈছিল আহোম আৰু মোগলৰ মাজত, আৰু মিৰ জুমলা আছিল জানি, ঔৰংগজেবে পঠাইছিল, আৰু আমাৰ আহোমৰ ফালৰ কোন আছিল, জয়ধ্বজ সিংহ। লাষ্ট কুৱেশ্যন আমাৰ আজিৰ ভিডিঅ'টোৰ, যে নাংচেন গাভৰুৰ অন্য নাম কি আছিল? ৰমণি গাভৰু। ইয়াৰ পিছত আমি আৰু কমপ্লিট 100টা কুৱেশ্যন কৰিম ডেফিনেটলি, চ' আপোনালোকে আমাৰ চেনেলটোৰ সৈতে জড়িত হৈ থাকিব, আৰু প্লিজ আজিৰ ভিডিঅ'টো যদি আপোনালোকে অলপো নিজৰ সহায় হ'ব বুলি ভাবিছে, দেন প্লিজ ডু ছাবস্ক্ৰাইব আৱাৰ চেনেল এণ্ড প্ৰেছ দ্য বেল আইকন, যাতে আপোনালোকে ন'টিফিকেশ্যনসমূহ পাই থাকে আৰু ভিডিঅ' আপোনালোকে লগে লগে পায়, আৰু শ্বেয়াৰ কৰিব ভিডিঅ'টো যাতে সকলোৰে বাবে সহায় হয়। আৰু মই লাষ্টত শ্লাইডটো দেখাই দিছোঁ, আপোনালোকে উত্তৰসমূহ গম পাইছে, গতিকে নিজকে টেষ্ট কৰক, আৰু আপোনালোকে 35টা কুৱেশ্যনৰ ভিতৰত কিমানটা আপোনালোকে শুদ্ধ কৰিব পাৰিলে বা কিমানটা পাৰিছে, গতিকে সেইখিনি ডেফিনেটলি আপোনালোকে কমেণ্টত জনাব, আৰু কমেণ্ট কৰিব, কমেণ্ট কৰিলেহে আমি ভিডিঅ'বিলাক বনাবৰ কাৰণে অলপ উৎসাহিত হওঁ, অন্যথা আমাৰো তেনেকুৱা একো এনাৰ্জি নাথাকে। চ' এগেইন ৰিকুৱেষ্ট কৰিছোঁ যে প্লিজ ডু কমেণ্ট এণ্ড শ্বেয়াৰ আৱাৰ ভিডিঅ'জ টু এনি প্লেটফৰ্ম ডেট এভৰি ওৱান কেন চি ইট। থেংক ইউ।